বিশ্বকাপ ক্রিকেটত জয়েরে নিজৰ অভিযান আৰম্ভ কৰিছে টিম ইণ্ডিয়াই। বুধবাৰে ভাৰতে 6 উইকেটত পৰাস্ত কৰে দক্ষিণ আফ্ৰিকাক। রোহিত শর্মা নে আজ ইনিং খেলি, আই থিঙ্ক স্পেশালি অফ দিস উইকেট, পুরো টেম্পারমেন্ট দিখাই কি এক্সপিরিয়েন্স প্লেয়ার কে হিসাব সে দিখাই কি কেসে ব্যাটিং করার, কিন্তু স্টার্টিং মে ইতনা ইজি নেই থা জব নই বল সে বড়ানা, লেকিন উনহোনে ম্যাচ খতম কিয়া, আই থিঙ্ক ও এক কাফি প্লাস পয়েন্ট হ্যায়। পিছে ভারতর এই খেল উপভোগ করেছিল এজন বিশেষ ফ্যানে। যিগৰাকী ফেনক লৈ বিশ্বৰ ক্ৰিকেট প্ৰেমীৰ মাজত চৰ্চা। Here I am with the most famous Indian cricket fan Sudhir. आप इनको जानते होंगे जो हमारे दर्शक हैं, ये दुनिया घूमते हैं, टेस्ट मैच हो, वनडे मैच, टी20 हो। महेंद्र सिंह धोनीयो लांचर बाबे निमंत्रण करिसिल बिखेक फैन गोराकी। सचिन तेंदुलकरियो निजर घरत आमंत्रण करे तेओ। हे बिखेक ব্যক্তি গৰাকী হৈছে সুধীৰ চৌধুৰী। ক্ৰিকেট আৰু সচিনক অন্তৰৰ পৰা ভাল পায় তেওঁ। শৰীৰত তেওঁৰ ত্ৰিৰংগা পতাকা আৰু সচিনৰ প্ৰতি অদম্য হেঁপাহ। ক্ৰিকেটৰ প্ৰতি থকা এই প্ৰেমৰ বাবেই প্ৰতিগৰাকী ক্ৰিকেট প্ৰেমীৰ অন্তৰত সুধীৰ চৌধুৰী। বিশ্বকাপলৈ অহাৰ আগত ধোনী আৰু পৰিয়ালৰ সৈতে এইগৰাকী সুধীৰ চৌধুৰী। এইদৰে এইগৰাকী ফেনক নিজৰ ফাৰ্ম হাউচত আমন্ত্ৰণ কৰিছিল মহেন্দ্ৰ সিং ধোনীয়ে। কোটি কোটি ক্ৰিকেট প্ৰেমীৰ হৃদয়ত থকা সুধীৰ চৌধুৰী বিখ্যাত হৈ পৰিছে ক্ৰিকেটৰ প্ৰতি থকা অকৃত্ৰিম প্ৰেমৰ বাবে। এইবাৰ বিশ্বকাপতো ইংলণ্ডত দৰ্শকৰ মাজত দেখা পাব এইগৰাকী ক্ৰিকেট ফেন সুধীৰ চৌধুৰী। ব্যুৰো ৰিপৰ্ট, ভাল খবৰ।